গুৱাহাটী নেহেৰু ষ্টেডিয়ামত অসম ৰাজ্যিক টাইকোৱাণ্ডো প্ৰতিযোগিতাত অংশ ল'ব নলবাৰীৰ টিহুৰ টাইকোৱাণ্ডো একাডেমীৰ 6গৰাকী খেলুৱৈয়ে। পূৰ্ণগতিত চলিছে অনুশীলন। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যতো সুনাম কঢ়িয়াই অনা নলবাৰীৰ টিহুৰ টাইকোৱাণ্ডো একাডেমীৰ 6গৰাকী খেলুৱৈয়ে শুক্ৰবাৰৰ পৰা অৰ্থাৎ 16 জুনৰ পৰা 20 জুনলৈ গুৱাহাটী নেহেৰু ষ্টেডিয়ামত হ'বলগীয়া অসম ৰাজ্যিক টাইকোৱাণ্ডো প্ৰতিযোগিতাত অংশ ল'ব। ইয়াৰ বাবে টিহু সাহিত্য সভা ভৱনৰ প্ৰেক্ষাগৃহত পূৰ্ণগতিত চলি আছে অনুশীলন। উল্লেখ্য যে অলপতে নলবাৰী গৰ্ডন উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত হোৱা আন্তঃজিলা টাইকোৱাণ্ডো প্ৰতিযোগিতাত টিহু টাইকোৱাণ্ডো একাডেমীৰ 16গৰাকী খেলুৱৈয়ে সোণৰ, 11গৰাকী খেলুৱৈয়ে ৰূপৰ আৰু 12গৰাকী খেলুৱৈয়ে ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। লগতে ভ্ৰান্তি কাশ্যপ আৰু নিশা ঠাকুৰীয়াই শ্ৰেষ্ঠ খেলুৱৈৰ পদক লাভ কৰে। ভালে প্ৰস্তুতি চলি আছে যিহেতু নলবাৰী ডিষ্ট্ৰিক্টৰ পৰা যিহেতু চিলেকশ্যন পাইছোঁ, তো তাৰ পৰা যে ৰাজ্যিকত অৱতীৰ্ণ হ'ব পাৰোঁ আৰু ভাল পাৰফৰ্মেঞ্চ দিব পাৰোঁ তাৰ কাৰণে প্ৰস্তুতি বহুতখিনি আগবাঢ়ি আছে। আমাৰ এইজনী ভ্ৰান্তি কাশ্যপ ছাব জুনিয়ৰ গাৰ্লছত এই বেষ্ট ফাইটাৰ পাবলৈ সক্ষম হৈছে। নমস্কাৰ কৰা। অ'কে, আৰু এইজনী আমাৰ নিশা ঠাকুৰীয়া জুনিয়ৰ গাৰ্লছত বেষ্ট ফাইটাৰ পাইছে তাই, আৰু আগন্তুক হ'ব লগা ৰাজ্যিক টাইকোৱাণ্ডো প্ৰতিযোগিতাত নলবাৰী জিলাৰ হৈ অংশগ্ৰহণ। শুক্ৰবাৰৰ পৰা গুৱাহাটী নেহেৰু ষ্টেডিয়ামত হ'বলগীয়া অসম ৰাজ্যিক টাইকোৱাণ্ডো প্ৰতিযোগিতাত টিহু টাইকোৱাণ্ডো একাডেমীৰ 6গৰাকী খেলুৱৈ ক্ৰমে ধৃতিনন্দন কাশ্যপ, সংস্কৃতা শৰ্মা, নিশা ঠাকুৰীয়া, জ্যোতিৰ্ময় মেধি, কাকুলি বৰ্মন আৰু যুক্ত শিখা সন্দীপন তালুকদাৰে নলবাৰী জিলাক প্ৰতিনিধিত্ব কৰিব। টিহু টাইকোৱাণ্ডো একাডেমীৰ শিক্ষাৰ্থীসকলক প্ৰশিক্ষণ দি আছে অংকিত মিশ্ৰই। যোৱা 27-28 মে'ত অনুষ্ঠিত হোৱা নলবাৰী গৰ্ডন ফিল্ডত অনুষ্ঠিত হোৱা আন্তঃজিলা টাইকোৱাণ্ডো প্ৰতিযোগিতাত আমাৰ টিহু টাইকোৱাণ্ডো একাডেমীৰ 45 জন ষ্টুডেণ্টে পাৰ্টিচিপেট কৰিছিল। তাত আমাৰ একাডেমীয়ে 39টা মেডেল পাবলৈ সক্ষম হৈছে। তাতে আমাৰ একাডেমীয়ে 16টা গ'ল্ড মেডেল, 12টা চিলভাৰ মেডেল আৰু 11টা ব্ৰঞ্জৰ মেডেল বুটলিবলৈ সক্ষম হৈছে। আৰু আগন্তুক হ'ব লগা গুৱাহাটী নেহেৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'ব লগা ৰাজ্যিক টাইকোৱাণ্ডো প্ৰতিযোগিতাত আমাৰ টিহু টাইকোৱাণ্ডো একাডেমীৰ 6জন খেলুৱৈ অংশগ্ৰহণ কৰিব। আৰু ইতিমধ্যে নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, DA365।